মূল্য বৃদ্ধিক এইবাৰ চেলেঞ্জ কৰিছে চেলেঞ্জ বসুমতাৰীয়ে। খবতে বিক্ৰী কৰিলে বাইক, আনন্দ বজাৰৰ পৰা কিনি আনিলে এটা ঘোঁৰা। স্বদেশে এতিয়া মূল্য বৃদ্ধি, খাদ্য সামগ্ৰীৰ পৰা ইন্ধনজাত সামগ্ৰীলৈ সকলোতে মাথো এতিয়া বাঢ়িছে দাম। শতকৰ ঘৰ অতিক্ৰম কৰিছে পেট্ৰলে। পেট্ৰল ডিজেলৰ বৰ্ধিত মূল্যৰ বাবে এওঁ বিক্ৰী কৰিছে নিজৰ দুইচকীয়া বাহনখন। এওঁ চেলেঞ্জ বসুমতাৰী। ঘৰ বাক্সা জিলাৰ শালনিবাৰী কালপানীত। পেট্ৰলৰ মূল্য বৃদ্ধিৰ বাবে এওঁ চলাব নোৱাৰা হল বাইকখন। সেয়ে আনন্দ বজাৰৰ পৰা কিনি আনিছে এই টুকুৰা। নাম থৈছে বিক্ৰম সিং। বাইকৰ সমানে সমানে দৌৰিব পাৰে বিক্ৰমে। বিক্ৰমক লৈ এতিয়া কোকৰাঝাৰৰ অলিয়ে কলিয়ে ঘূৰি ফুৰে চেলেঞ্জ বসুমতাৰী। পেট্ৰলটো বৰ্তমান দামটো বাঢ়ি আছে 120 টকা হৈ গ'ল। মই বাইক বৰ্তমান কণ্ট্ৰল কৰিব নোৱাৰোঁ, মানে তেল মই প্ৰডাকশ্যন কৰিব নোৱাৰোঁ, ইয়াৰ কাৰণে ঘোঁৰাটো লোৱা হ'ল। ঘোঁৰাত মোৰ খৰচটো কম বৰ্তমান। মই আনন্দ বজাৰ বুলি এটা আমাৰ ডাঙৰ মাৰ্কেট বা বজাৰ এখন আছে। সেইদিন মই ইয়াতে যোৱাতে এই ঘোঁৰাটো মই বজাৰত পাইছোঁ। পাই মই 15,000 টকাত ঘোঁৰাটো মই কিনি অনা হ'ল। এনে ঘোঁৰাটো লৈ মানে ঘৰৰ ওচৰে পাছৰে মানে আমাৰ চব বজাৰ আছে, কেতিয়াবা ইয়াত যাওঁ, কেতিয়াবা এনে আমাৰ এই বেকী নদী আছে, বেকী নদী সিপাৰিলৈকে মই গ'লোঁ পশ্চিমে। তাৰপিছত এনে পূবে মছলপুৰ ওচৰলৈকে গৈছোঁ, এই বাগপাৰালৈকে গৈছোঁ। এটা মোৰ খুৰমা আছে, খুৰমা তাতে যাওঁতে মই লৈ গৈছোঁ। দৌৰাই দৌৰাই গৈছোঁ, বেছিকৈ জোৰকৈ দৌৰাই যোৱা নাই। বেছি জোৰ দৌৰাই গ'লে মানে দেহাটো গাটো অলপ মানে বেদনা কৰে এনেকৈ আৰু। বাইকৰ সমান সমান দৌৰাব পাৰে, কিন্তু অলপ দেহাটো কষ্ট পায় আৰু কি। ইয়াৰ কাৰণে মই নৰ্মেলত কেতিয়াবা দৌৰাই যাওঁ। মানে বিক্ৰম সিং বোলে মই ঘোঁৰাৰ নামটো ৰখা হৈছে। এয়া এতিয়া অসমৰ বাস্তৱ ছবি। মূল্য বৃদ্ধিৰ বাবে চৌদিশে প্ৰতিবাদ চলি থকাৰ সময়তেই চেলেঞ্জ বসুমতাৰীৰ এই কাণ্ডই প্ৰমাণ কৰিছে এনেকৈও হয় প্ৰতিবাদ। অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ, বাক্সা।